অতিকৈ চেনেহৰ মুগাৰে মুহুৰা, তাতোকৈ চেনেহৰ মাকু, তাতোকৈ চেনেহৰ হেঁপাহৰ বিহুতি নেপাতি কেনেকৈ থাকক। প্ৰিয় দৰ্শক, ইতিমধ্যে আপোনালোকে গম পাইছে বিহু আহি গৈছে কাষ চাপিলে, আৰু এই বিহুৰ প্ৰাক্ষণতে মিছাজান গাঁৱৰ যুৱ সমাজে এইবাৰ আয়োজন কৰিছে কলেজযুঁজৰ প্ৰতিযোগিতা, পৰম্পৰাগত এটা প্ৰতিযোগিতা। সেই উক্ত প্ৰতিযোগিতাৰ ভাগত বিশেষকৈ বহুকেইটা আকৰ্ষণীয় পুৰস্কাৰ আছে। আপোনালোকে যদি কলেজযুঁজৰ প্ৰতি আগ্ৰহী আৰু এই যুঁজখনত যদি আপোনালোকে প্ৰতিযোগীমুখী হৈ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচাৰে, তেন্তে আহক, আপোনালোকক আজি আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম। আমি আজি উপস্থিত আছোঁ মিছাজান গাঁৱৰ যুৱ সমাজৰ ওচৰত, আমি উপস্থিত আছোঁ আৰু তেখেতলোকে এই প্ৰতিযোগিতাভাগ কিদৰে আয়োজন কৰিছে তাক আমি সবিশেষ জানিবলৈ চেষ্টা কৰিম। সবিশেষ জনাবলৈ আমি উপস্থিত আছোঁ আজি মিছাজান গাঁৱৰ যুৱপিণ্ডৰ ওচৰত আমি উপস্থিত আছোঁ, আৰু কি ধৰণে প্ৰতিযোগিতাভাগ তেওঁলোকে আয়োজন কৰিব লৈছে আমি সবিশেষ জানিবলৈ আমি আহিছোঁ জ্যেষ্ঠজনৰ কাষলৈ। আচলতে প্ৰতিযোগিতা কি ধৰণে আয়োজন কৰিব লৈছে? প্ৰতিযোগিতাখন মানে আমি বহাগ বিহুৰ লগত সংগতি ৰাখি, মানে গৰু বিহু দিনাই আমাৰ এই কণী যুঁজ প্ৰতিযোগিতাখন আৰম্ভ কৰিবলৈ লৈছোঁ। কাৰণ এই বহাগ বিহুৰ বিভিন্ন পৰম্পৰাত কণী যুঁজটো এটা বিশেষ পৰম্পৰা, গতিকে এই পৰম্পৰা দিনক দিনে আমাৰ সমাজৰ পৰা হেৰাই গৈছে। আমাৰ অসমীয়া সমাজৰ পৰা এই কণী যুঁজৰ পৰম্পৰা হেৰাই যোৱা আমি দেখিবলৈ পাইছোঁ। আৰু আগত আমাৰ সন্মুখত গাঁৱত মিছাজান গাঁৱত আমাৰ কণী যুঁজৰ যথেষ্ট পৰিভৰ আছিল, আৰু আমি সৰু হৈ থকা অৱস্থাত কণী যুঁজ মানে আমি চাই ভাগৰি গৈছিলোঁ। আমি গধূলিলৈকে ৰাতিপুৱাৰ পৰা কণী যুঁজ চাইছিলোঁ, আৰু এতিয়া কিন্তু সেই পৰিৱেশ নাই। এতিয়া কণী যুঁজাবলৈ হ'লে কোনোবাই দুপেলেট মানে ফাৰ্মৰ কণী কণী যুঁজ আৰম্ভ কৰে, গতিকে এই পৰম্পৰা ভংগ কৰিছে বুলিহে আমি ভাবিছোঁ। আৰু সেই গতিকে আমি আগৰ পুৰণা পৰম্পৰা কণী যুঁজৰ পৰম্পৰা ঘূৰাই আনিবৰ কাৰণে আমি এই কণী যুঁজৰ প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ। আচলতে এই প্ৰতিযোগিতাভাগ মিছাজান গাঁৱত এবাৰ পোনপ্ৰথমবাৰ, গতিকে লৈ এই প্ৰতিযোগিতাভাগত আপোনালোকে কেনে কি ধৰণে ব্যৱস্থা ৰাখিছে, প্ৰতিযোগিতা নিয়মাৱলী কেনেকুৱা হ'ব, আৰু প্ৰাইজ দিছে নেকি? দিছোঁ, আমি গোটেই কথাখিনি বাৰু জনাই দিছোঁ। কথাটো হ'ল কি, আমি প্ৰতিযোগিতাখন তিনিটা ভাগত আৰম্ভ কৰিছোঁ। প্ৰথম হ'ল পাতি কণী, আৰু দ্বিতীয় হ'ল চীনা কণী, আৰু তৃতীয় হ'ল কুকুৰা কণী। আমি প্ৰতিটো বিভাগতেই আমি পুৰস্কাৰৰ ব্যৱস্থা কৰিছোঁ। প্ৰথম পুৰস্কাৰ তিনিটা বিভাগত 6,318,000 হ'ব, আৰু দ্বিতীয় পুৰস্কাৰ 4,000 তিনিটা বিভাগত 12,000 হ'ব। সৰ্বমুঠ প্ৰাইজ মণি হ'ব আমাৰ 30,000, গতিকেলৈ এয়ে হ'ব আমাৰ প্ৰাইজ মণি। তাৰোপৰি আমাৰ জাজ থাকিব, জাজে আমাৰ গোটেই কথাখিনি চোৱা চিতা কৰি মানে বিবেচনা কৰি দিব। আৰু তাৰ উপৰিও আমি পৰম্পৰাগত খাদ্য ব্যৱস্থা কৰিছোঁ। আমি মানে কিছুমান এই বিহুৰ দিনা জীৱহত্যা কৰাতকৈ আমি পৰম্পৰাগত আমাৰ যি পঁইতা ভাত, এই পঁইতা ভাতৰ আমি ব্যৱস্থা কৰিবলৈ চিন্তা কৰিছোঁ। আৰু তাৰ লগত আমি পাৰিলে মানে আমলিটো বা গৰৈ মাছ, এই আলুগুটি আহি পিটিকা, এই ধৰণৰ আমি ব্যৱস্থা কৰিবলৈ চাই, যিটো আমাৰ অৰিজিনেল বহাগৰ গৰু বিহুৰ দিনা খায়। গতিকে আচলতে বহুতে সুন্দৰ হৈছে। প্ৰিয় দৰ্শক, আপোনালোকে যদি কণী যুঁজৰ প্ৰতি আগ্ৰহী আৰু আপোনালোকে যদি অংশগ্ৰহণ কৰিব বিচাৰে, শ্ৰেষ্ঠতা পুৰস্কাৰ পাবলৈ বিচাৰে, তেন্তে সোনকালে আমাৰ স্ক্ৰীণৰ নম্বৰ থাকিব, আপোনালোকে যোগাযোগ কৰক। আৰু আমি জানিব বিচাৰিম এই প্ৰতিযোগিতাভাগত অংশগ্ৰহণ কৰিবলৈ আপোনালোকে তাৰ মাননি বা জইন ফিজ হিচাপে কি লৈছে? জইন ফিজ হিচাপে আমি বিশেষ লোৱা নাই, কাৰণ কেলৈ আমাৰ এই পৰম্পৰা আমি ঘূৰি অহাটোৰ ওপৰতে আমি আটাইতকৈ গুৰুত্ব দিছোঁ। আৰু সেইকাৰণে তিনি নাম মাত্ৰ মানে হেৰিৰে নাম মাত্ৰ মানে বৰঙণিখিনি যদি আমাৰ দৰ্শকক আপুনি জনাই দিয়ে, তেন্তে 200 টকাহে ধাৰ্য কৰিছে। হ্যাঁ, ইতিমধ্যে আপোনালোকে গম পাইছে কণী যুঁজ প্ৰতিযোগিতাত আপোনালোকে অংশগ্ৰহণ কৰিবলৈ জইন ফিজ হিচাপে দিব লাগিব 200 টকা। গতিকে লৈ স্ক্ৰীণৰ নম্বৰত সোনকালে আপোনালোকে কণ্টেক্ট কৰক আৰু আগতীয়াকৈ নাম ভৰ্তি কৰক। আপোনালোকৰ এই প্ৰতিযোগিতাভাগত
কিবা নিৰ্দিষ্ট সীমা আছে নেকি যে ইমান ইমান প্ৰতিযোগীহে অংশগ্ৰহণ কৰিব পাৰিব? নহয়, এইটো আমাৰ সীমা নাই, আমাৰ কোনো আমি সীমা বান্ধি দিয়া নাই। আমি প্ৰতিযোগিতাখন সদৌ অসম ভিত্তিতে প্ৰথম পাতিবলৈ লৈছিলোঁ, কিন্তু সদৌ অসম ভিত্তিত অকণমান অসুবিধা হ'ব বুলি ভাবি আমি উজনি অসম ভিত্তিতে এই প্ৰতিযোগিতাখনি আৰম্ভ কৰিছোঁ। ইয়াত আমাৰ হাজাৰ প্ৰতিযোগী হ'লেও আমাৰ কোনো হেৰি নাই, বা হাজাৰ ওপৰলৈ গ'লেও আমাৰ আপত্তি নাই, আৰু সেইধৰণে আমাৰ জাহাজ থাকিব আৰু সকলোখিনি জাহাজে সুব্যৱস্থা কৰি দিব। বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক। ইতিমধ্যে সকলো সবিশেষ আপোনালোকে গম পালে, আৰু স্ক্ৰীণৰ নম্বৰত পুনৰবাৰ কৈছোঁ, আপোনালোকে যোগাযোগ কৰক আৰু সোনকালে আপোনালোকে জইনিং কৰি লওক, তেতিয়া আপোনালোকে এই পৰম্পৰাগত যি কণী যুঁজৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। আৰু পুনৰবাৰ আপোনাক মই সুধিব বিচাৰিছোঁ, কি কণী যুঁজ হ'ব আচলতে জনাই দিয়ক। অৱশ্যে অন্যান্য প্ৰতিযোগিতাত কি ৰাখে আমি নাজানো, কিন্তু আমি আমাৰ তিনিওটাই ৰাখিব খুজিছোঁ, পাতি কণী, চীনা কণী আৰু কুকুৰা কণী, আৰু তিনিওটাৰ প্ৰতিযোগীয়ে যোগদান কৰিব পাৰিব। বহুত বহুত ধন্যবাদ, আৰু সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলো প্ৰতিযোগীয়ে যাতে গম পায় আৰু এই প্ৰতিযোগিতা ভাগত অংশগ্ৰহণ কৰে, আৰু তাৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তপনদা আছে আমাৰ ব্যৱসায়ী, আমাৰ দাদুকন্দা, আচলতে মনতে দাদুকন্দা বুলি মাতোঁ, বৰ্তা এপিনে নগেন কলিতা, আৰু এইফালে আছে আমাৰ মাধৱ দত্ত। গতিকেলৈ এয়াই আছিল আজি ভিডিঅ'টো, আপোনালোকে সকলোৱে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।